Hello, Rise. কেনে আছে আপুনি জানেনে এন্ডেমিক পেন্ডেমিক আৰু এপিডেমিকৰ মাজত পার্থক্যটো কি নমস্কাৰ মই সঞ্জয় বৰুৱা সকলোকে স্বাগতম জনাইছো মোৰ চেনেল সঞ্জয় বৰুৱা লৈ আজি আপোনালোকৰ মাজত লৈ আছো এনেকুৱা কিছুমান ইন্টাৰেষ্টিং ফেক্ট তেতিয়াহ'লে বলক আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ নম্বৰ ওৱান আপুনি বাৰু কি ভাবে এজন ল'ৰা বা এজনী ছোৱালীয়ে কিমান বয়সত বা কিমান সময়ত নিজে নিজৰ ভৰিত থিয় হ'ব পাৰে মানে নিজে ইনকাম কৰি চলিব পৰা হ'ব পাৰে হয়তো কোনোবাই ক'ব 18 বছৰ কোনোবাই 20 বছৰ কোনোবাই 30 কোনোবাই 35 তেনেকৈ ক'ব কিন্তু আপুনি বিশ্বাস কৰকে বা নকৰক আমেৰিকা যুক্তৰাষ্ট্ৰত এনেকুৱা এজন শিশু আছে যিজনৰ মাহিলী ইনকাম কিমান জানেনে মাহিলী ইনকাম হ'ল 18 কোটি টকা হয় আৰু এয়া সম্ভৱ হৈ উঠিছে ইউটিউবৰ কাৰণে আৰু বৰ্তমান সময়ত শিশুটিৰ বয়স কিমান আপুনি জানেনে 10 বছৰ হয় 10 বছৰীয়া শিশুটিৰ বৰ্তমান বয়স আমেৰিকাৰ টেক্সাছৰ নিবাসী এই শিশুটিৰ নাম ৰায়ন কাজি ভাবিলে আচৰিত লাগে নহয়নে যিটো সময়ত ল'ৰা ছোৱালীয়ে খেলা ধূলা কৰাৰ বয়স সেইটো সময়ত এটা শিশুৱে মাহিলী উপাৰ্জন কৰি আছে 18 কোটি টকা ফবৰ্ছে প্ৰকাশ কৰা এখন তালিকা অনুসৰি 2020 চনত যিমানবোৰ ইউটিউবাৰ্ছ আছে যিমানবোৰ উপাৰ্জনকাৰী ইউটিউবাৰ্ছ আছে সেই ইউটিউবাৰ্ছবিলাকৰ ভিতৰত সৰ্বাধিক উপাৰ্জনকাৰী যিসকল ইউটিউবাৰ্ছ আছে সেইসকলৰ ভিতৰত ৰায়ন কাজিৰ নামটোও আছে আপুনি যদি ৰায়ন কাজিৰ ইউটিউব চেনেলটো তেওঁৰ ইউটিউব চেনেলটোৰ নাম ৰায়নছ ৱৰ্ল্ড সেই চেনেলটো যদি ইউটিউবত গৈ চাৰ্চ কৰি আপোনালোকে চাইগৈ তেনেহ'লে দেখিব তাত তেওঁৰ 29.5 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে 29.5 মিলিয়ন ছাবস্ক্ৰাইবাৰ কম নহয় হাও এইমাত্ৰ মই চেনেলটো চেক কৰি দেখিলোঁ 29.6 মিলিয়ন ছাবস্ক্ৰাইবাৰ হ'লগৈ ৰায়নে আনবক্সিং ভিডিঅ'বোৰৰ লগতে কিছুমান পুতলাও আনবক্সিং কৰে আৰু সেই পুতলাবিলাক আনবক্সিং কৰি মানে এজন ডাঙৰ ল'ৰাৰ দৰে পৰ্যালোচনা কৰে আৰু এইখিনিতে ইণ্টাৰেষ্টিং কথাটো কি জানেনে অকল ৰায়নে নহয় ৰায়নৰ মাক দেউতাকৰো 9টামান ইউটিউব চেনেল আছে আৰু সেইকেইটাতো মানে বৃহৎ বৃহৎ সংখ্যক ছাবস্ক্ৰাইবাৰ আছে মানে ক'ব পাৰি আৰু গোটেই ফেমিলিটোৱে মানে ইউটিউব ফেমিলি বুলি ক'ব পাৰি এইখিনিতে মই এটা কথা ক'ব বিচাৰিম শিশুসকলৰ অভিভাৱকসকলক যদি কোনোবা অভিভাৱকে এই ভিডিঅ'টো চাই আছে তেনেহ'লে তেওঁলোকক ক'ম যে এই ৰায়ন কাজিৰ দৰে হ'বলৈ বা কৰিবলৈ শিশুসকলক প্ৰেছাৰ নিদিব মানে নিজে নিজে হ'লে বেলেগ কথা কিন্তু মানে প্ৰেছাৰাইজ সেইটো নকৰিব কাৰণ আপোনালোকে জানেই যে মানে সকলো শিশুৱে ইউনিক হয় সকলোৱে নিজৰ নিজৰ কামৰ সীমাবদ্ধতাটো থাকে নাম্বাৰ টু জীৱ জন্তুবিলাকৰ ভিতৰত কুকুৰক মানুহৰ বন্ধু বুলি কোৱা হয় আমি যদি অতীতৰ বুৰঞ্জী চাওঁ মানে আদিম যুগৰ কথা চাওঁ তেতিয়া দেখা যায় যে আদিম যুগত গুহাবিলাকত মানুহৰ লাও খোলাৰ লগতে কুকুৰৰ লাও খোলাও উদ্ধাৰ হৈছিলে মানে তেতিয়াৰ পৰা মানে কয় আৰু তেনেকৈ যে মানুহৰ প্ৰথম বন্ধু কুকুৰেই আছিল বুলি এই কুকুৰক এতিয়া ৰবটলৈ ৰূপান্তৰিত কৰিছে আমেৰিকাৰ এডাল বিজ্ঞানীয়ে যিসকলে চকুৰে নেদেখে দৃষ্টিহীন বিশেষকৈ দৃষ্টিহীনসকলৰ কাৰণে এই বিশেষ ৰবট কুকুৰটো বিজ্ঞানীসকলে আৱিষ্কাৰ কৰি উলিয়াইছে বাৰ্কলেৰ কেলিফৰ্ণিয়া বিশ্ববিদ্যালয়ৰ জং য়ং লি আৰু তেওঁৰ সহকৰ্মীসকলে এই বিশেষ ধৰণৰ কুকুৰটোৰ আৱিষ্কাৰ কৰি উলিওৱাৰ মূল কাৰণটো হৈছে দৃষ্টিহীনসকলে যেতিয়া বাহিৰলৈ যায় প্ৰায়ে তেওঁলোকে দিশ আদি নিৰ্ণয় কৰাত অসুবিধাৰ সন্মুখীন হয় এই অসুবিধা দূৰ কৰিবৰ কাৰণে সঠিক পথ দেখুৱাৰ বাবে এই বিশেষ ৰবট কুকুৰটো আৱিষ্কাৰ কৰি উলিওৱা হৈছে ৰবট কুকুৰটো ট্ৰেইন কৰাটো মানে বহুত ব্যয়বহুল মানে সহজ ভাষাত ক'বলৈ গ'লে এই কুকুৰটো ট্ৰেইন কৰোঁতে বহুত টকা পইচা খৰচ হয় তথাপিও এইটো এটা ভাল পদক্ষেপ বুলিয়ে ক'ব লাগিব নম্বৰ থ্ৰী আপোনালোকৰ প্ৰত্যেকৰ ঘৰত নিশ্চয় এনেকুৱা নহয় এনেকুৱা এটা ঘড়ী থাকিব লাগে এতিয়া এই ঘড়ীক লৈ মই এটা ইণ্টাৰেষ্টিং ফেক্ট কৰি আছোঁ শুনক এই ঘড়ীৰ যিটো মানে একদম ওপৰৰ সংখ্যাটো ওপৰৰ 12টো আৰু তলৰ 6টো এই দুটা সংখ্যা বাদ দি নহয় বাকী যিবোৰ সংখ্যা আছে ধৰক 10 আৰু 2 এই দুটা যদি আমি চিধা চিধিকে হিচাপ কৰোঁ নহয় তেনেহ'লে 12 ওলাব একেবাৰে শেষলৈকে এইটো অলপ ভিজুৱেল দেখাই দিছোঁ চাওক আমি যদি ঘড়ীটোৰ প্ৰথমতে 11 আৰু 1 যোগ কৰি চাওঁ তেতিয়া আমি দেখোঁ ইয়াৰ উত্তৰটো হয় 12 তেনেকৈ 10 আৰু 2 যদি আমি যোগ কৰোঁ তেতিয়াও 12 ওলায় ঠিক তেনেকৈ 9 আৰু 3 যোগ কৰিলেও 12 আৰু লগতে 8 আৰু 4 যোগ কৰিলেও 12 আৰু শেষত 7 বাছেও 12 মুঠৰ ওপৰত আমি এটা কথা ক'ব পাৰোঁ যে ঘড়ী আৰু 12ৰ মাজত এটা মজাৰ সম্পৰ্ক আছে আমি যিবিলাক বগা ৰং চকুৰে দেখোঁ বা চাওঁ আচলতে সেই বগা ৰংবিলাক নহয় সম্পূৰ্ণৰূপে বগা নহয় কিয় জানেনে কাৰণ কিছুমান বগা ৰঙে ধৰক 60% সূৰ্যৰ ৰশ্মি প্ৰতিফলিত কৰে আৰু কিছুমানে ধৰক 70% প্ৰতিফলিত কৰে ঠিক তেনেদৰে কিন্তু এতিয়া বিজ্ঞানীসকলে এনেকুৱা এটা বগা ৰং আৱিষ্কাৰ কৰিছে যিটো বগা ৰঙে সূৰ্যৰ ৰশ্মি 98% প্ৰতিফলিত কৰে হয় পাৰ্ডু বিশ্ববিদ্যালয়ৰ গৱেষকসকলে এই বগা ৰংটো আৱিষ্কাৰ কৰিছে সেইটো মানে বগাতকৈ বগা ৰং বুলিব পাৰি গৱেষকসকলৰ মতে এই বগা ৰংটো যেতিয়া আমি ঘৰত আমি মাৰিম বা পেইণ্ট কৰিম তেতিয়া এই বগা ৰংটোৱে ঘৰটো শীতল কৰি ৰাখিব পাৰে
ইফেক্টটো ভালেই হ'ব অৱশ্যে। এতিয়া গৰম দিন আহি আছে, জলদি জলদি এই ৰংটো ইণ্ডিয়াটো আহি যাওক, মই ব্যৱহাৰ কৰিম চাগে। কিন্তু এইখিনি এটা প্ৰশ্ন আহে, যদি গৰম দিনত এই ৰংটো শীতল কৰি ৰাখে তেতিয়াহ'লে ঠাণ্ডা দিনত চাগে কপি থাকিব লাগিব। নাম্বাৰ ফাইভ, এতিয়া ফটো আপলোডিঙৰ ক্ষেত্ৰত ইনষ্টাগ্ৰামতকৈ ওপৰত কোনো যাব নোৱাৰে। আপুনি হয়তো দিনটোত কিমান ফটো ইনষ্টাগ্ৰামত আপলোড কৰে তাৰ হয়তো ঠিকনা নাই, কিন্তু আপুনি জানেনে বা গম পায়নে যে ইনষ্টাগ্ৰামত দৈনিক 24 ঘণ্টাত কিমান ফটো আপলোড কৰা হয়? টোটেল হয় 670 লাখ ফটো এটা দিনত ইনষ্টাগ্ৰামত আপলোড কৰা হয় আৰু 2300 মেছেজ আদান প্ৰদান কৰা হয় ইনষ্টাগ্ৰামত। ঠিক তেনেকৈ স্নেপচেটত এটা দিনত 60 কৰোৰ ভিডিঅ' আপলোডিং কৰা হয়। এই ক্ষেত্ৰত ইউটিউবো পিছ পৰি থকা নাই। এতিয়া ছ'চিয়েল নেটৱৰ্কিঙৰ ৰজা ইউটিউবত দৈনিক কিমান ভিডিঅ' আপলোড কৰা হয় আপুনি জানেনে? হয় 720,000 ভিডিঅ' দৈনিক ইউটিউবত আপলোড কৰা হয়, য'ত মোৰো অলপ চলপ অৰিহণা আছে। আপোনালোকক জনাব বিচাৰিছোঁ যে এই হিচাপটো 2021 বৰ্ষৰ এপ্ৰিলৰ তথ্যমতেহে দিয়া হৈছে। পিছলৈ হয়তো আপোনালোকে ইণ্টাৰনেট চালে এই হিচাপটোৰ কিছু অলপ বেছি বা কম হোৱাটো প্ৰায় নিশ্চিত। আপোনালোকে বৰ্তমান সময়ত এই তিনিটা শব্দ চাগে খুব শুনি আছে, এণ্ডেমিক, এপিডেমিক আৰু পেণ্ডেমিক। কিন্তু আপোনালোকৰ খেলি মেলি নালাগেনে এই তিনিটা শব্দৰ মাজত? কোনো কথা নাই, মই ক্লিয়াৰ কৰি দি আছোঁ। বৰ্তমান সময়ত কৰোণা ভাইৰাছ গোটেই বিশ্বজুৰি বিয়পি পৰিছে। এনেকুৱা সময়তে আমি তিনিটা শব্দ খুবেই শুনি থাকোঁ, সেই তিনিটা হ'ল এণ্ডেমিক, এপিডেমিক আৰু পেণ্ডেমিক। আমি যদি তিনিওটা শব্দৰ পাৰ্থক্য দিব যাওঁ তেন্তে আমি দেখোঁ এণ্ডেমিক মানে এক নিৰ্দিষ্ট অঞ্চলত বা ঠাইত স্থায়ীভাৱে হোৱা ৰোগ। উদাহৰণস্বৰূপে আমি মেলেৰিয়া ৰোগৰ নামটো ক'ব পাৰোঁ। মেলেৰিয়া ৰোগটো আফ্ৰিকাত আছে, কিন্তু এনেকুৱা নহয় যে এই ৰোগটো গোটেই আফ্ৰিকাতে ক্ষতিগ্ৰস্ত কৰিছে, এই ৰোগটোৱে আফ্ৰিকাৰ কিছু অঞ্চলতহে ক্ষতিগ্ৰস্ত কৰিছে। এই ক্ষেত্ৰত আমি অসমৰ উদাহৰণো ল'ব পাৰোঁ। অসমত যিহেতু মহ আছে, মেলেৰিয়া আমাৰ স্থায়ী বেমাৰেই হৈ গৈছে। এই বেমাৰৰ ফলত অসমত খুব কম সংখ্যক মানুহেহে মৃত্যুৰ মুখত পৰিছে, কিন্তু মেলেৰিয়াই বৰ বেছি মানুহৰ জীৱন কাঢ়ি লৈ যোৱা নাই বা ক্ষতিগ্ৰস্ত কৰা নাই। এনেধৰণৰ বেমাৰবোৰকে আমি এণ্ডেমিক বুলিব পাৰোঁ। এই এণ্ডেমিকৰো আকৌ তিনিটা ভাগ আছে, সেইকেইটা হ'ল হলো এণ্ডেমিক, হাইপাৰ এণ্ডেমিক আৰু হাইপ' এণ্ডেমিক। হলো এণ্ডেমিক সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত হয়, সকলো বয়সৰ ক্ষেত্ৰত এই হলো এণ্ডেমিক নহয়। হাইপাৰ এণ্ডেমিক এইটো অল এজ, অৰ্থাৎ সকলো বয়সৰ ক্ষেত্ৰতেই হয়। ঠিক তেনেকৈ হাইপ' এণ্ডেমিক, হাইপ' এণ্ডেমিক মানে এটা নিৰ্দিষ্ট এৰিয়াৰ মাজত যিসকলৰ ইমিউন ছিষ্টেমটো দুৰ্বল, অৰ্থাৎ ৰোগ প্ৰতিৰোধী ক্ষমতাটো কম, তেনে ব্যক্তিসকলৰ মাজত ধৰা দিয়া বেমাৰটোকে আমি হাইপ' এণ্ডেমিক বুলিব পাৰোঁ। এবাৰ আহিছোঁ এপিডেমিক। WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মতে এনেকুৱা যিকোনো ধৰণৰ বেমাৰ যিবোৰ ইলনেছ অৰ্থাৎ অসুস্থতাৰ কাৰণে হয় আৰু আনএক্সপেক্টেডলি অৰ্থাৎ অপ্ৰত্যাশিতভাৱে, সহজ ভাষাত ক'বলৈ গ'লে ঘপককৈ বেমাৰটো আহি যাব পাৰে, আপুনি পাত্তা নহ'ব, দুসপ্তাহমানৰ ভিতৰতে এই বেমাৰত আক্ৰান্ত মানুহৰ সংখ্যা বাঢ়িবলৈ ধৰে। কোনো এটা অঞ্চল বা দেশত দ্ৰুতগতি যেতিয়া কোনোবা এটা বেমাৰ বহুখিনি মানুহৰ মাজলৈ বিয়পি পৰে তেতিয়া সেইটো এপিডেমিকৰ ৰূপ লোৱা বুলি কয়। কোনো এটা ৰোগ যেতিয়া কিছুমান বৃহৎ অঞ্চলজুৰি বিয়পি পৰে, ধৰা হ'ল এখন বা দুখন দেশৰ মাজত কিবা এটা বেমাৰ বিয়পি পৰিল, কিন্তু সেইবুলি গোটেই পৃথিৱীজুৰি সেই বেমাৰটো বিয়পি নপৰেগৈ, সেই এখন বা দুখন দেশৰ মাজতে সেই বেমাৰটো সীমাবদ্ধ হৈ থাকে। এনেধৰণৰ ৰোগকে সাধাৰণতে আমি এপিডেমিক বুলিব পাৰোঁ। পেণ্ডেমিক, যেতিয়া গোটেই বিশ্বজুৰি কিবা এটা বেমাৰ বিয়পি পৰে, সেয়া ভাইৰাছৰ পৰাও বিয়পিব পাৰে, বেক্টেৰিয়াৰ পৰাও বিয়পিব পাৰে, এজন ব্যক্তিৰ পৰা আনজনলৈ বিশ্বব্যাপী হুঁচৰি যোৱা এই সংক্ৰমণকে আমি সাধাৰণতে পেণ্ডেমিক বুলিব পাৰোঁ। ইয়াত পেন মানে অল লেভেল, অৰ্থাৎ গোটেই ৱৰ্ল্ডৰ কথা কোৱা হৈছে, ডেমিক মানে পপুলেশ্যন, অৰ্থাৎ জনসংখ্যাৰ কথা কোৱা হৈছে, মানে গোটেই পৃথিৱীৰ জনসংখ্যাৰ মাজত এই বেমাৰটো আহি যায়, যিটোক আমি অসমীয়াত বিশ্ব মহামাৰী বুলিও ক'ব পাৰোঁ। শেষত আমি সহজ অৰ্থত এনেদৰেও কৈ থ'ব পাৰোঁ যে এণ্ডেমিক মানে সৰু অঞ্চলত হোৱা বেমাৰ, এপিডেমিক মানে বৃহৎ অঞ্চলত কিন্তু ই বিশ্বব্যাপী বিয়পিব নোৱাৰে, আৰু পেণ্ডেমিক মানে গোটেই পৃথিৱীতে বিয়পি পৰা এটি বেমাৰ, যিটোক আমি বিশ্ব মহামাৰী বুলিও ক'ব পাৰোঁ। ভিডিঅ'টো আপোনালোকে ইমানখিনি সময়ৰ বাবে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। শেষত মই আপোনালোকক এয়াই ক'ব বিচাৰোঁ যে বৰ্তমান গোটেই ইণ্ডিয়াত ক'ভিড মহামাৰীয়ে যিধৰণে বিয়পি পৰিছে, ইয়াৰ পৰা হাত সাৰি থাকিবলৈ যিবোৰ নীতি নিয়ম আছে, সেই নীতি নিয়মবিলাক আপোনালোকে সকলোৱে মানি চলক, সজাগ হৈ থাকক আৰু সাৱধান হৈ থাকক। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰণি, পুনৰ লগ ধৰিম নতুন ভিডিঅ'লৈ, তেতিয়ালৈ সকলোকে বিদায়।